নমস্কার বন্ধু বান্ধৱীসকল, উৎপল বৰুৱাৰ ৰামধেনু প্লাছ চেনেলটোলৈ স্বাগতম জনাইছোঁ। ৰামধেনু প্লাছ হ'ল অসমীয়া, বাংলা, হিন্দী, দেৱনাগৰী লিপিত টাইপ কৰিব পৰা উইণ্ডোজ অপাৰেটিং চিষ্টেমত চলা এটা অতি উন্নত মানৰ ছফ্টৱেৰ টুল। ইয়াৰ লগত আছে অসমীয়া ভাষাৰ প্ৰথমটো প্ৰফেচনেল স্বয়ংক্ৰিয় শব্দ সংশোধক বা স্পেল চেকাৰ। আজিৰ ভিডিঅ'টোত আমি চাম কেনেকৈ ৰামধেনু প্লাছ আপুনি পাৰ্চেছ কৰিব পাৰে আৰু এটা নতুন ছফ্টৱেৰ আপোনালোকৰ কাৰণে লৈ আনিছোঁ, এই তাক আপোনালোকৰ আগত দেখুৱাম। ৰামধেনু প্লাছ পাৰ্চেছ কৰিবৰ কাৰণে ramdhenumart.com এইটো ৱেবছাইট আমাৰ, ইয়াতে ব্ৰাউজাৰ টাইপ কৰিলে কৰাৰ পিছত আপোনাৰ ৰামধেনু প্লাছৰ ৱেবছাইটটো আহিলে। তো আহিলে ইয়াতে চাওক ৰামধেনু প্লাছৰ বিষয়ে দিয়া আছে, আপুনি চাই ল'ব পাৰে। তো ৰামধেনু প্লাছ পাৰ্চেছ কৰিবৰ কাৰণে আপোনাৰ প্ৰথম ইয়াৰ অৰিজিনেল প্ৰাইচটো হ'ল 4012। আৰু ৰামধেনু প্লাছ আপুনি কেইবাটাও ধৰণে আপুনি পাৰ্চেছ কৰিব পাৰে, আপোনাৰ সুবিধাৰ মতে আপুনি ল'ব পাৰে। আৰু এইখিনিতে জনাই থওঁ যে ৰামধেনু প্লাছটো আপোনাৰ 32-bit বা 64-bit যিকোনো অপাৰেটিং মানে উইণ্ডোজৰ যিকোনো ভাৰ্চনতে কাম কৰিব। আৰু ইয়াৰ ৰামধেনু প্লাছ আপুনি কেইবাটাও ধৰণে পাব। ৰামধেনু প্লাছ ৰেজিষ্ট্ৰেশ্যন কি সৈতে আৰু লাইফ টাইম লাইচেঞ্চ, তো লাইফ টাইম লাইচেঞ্চত 2950 টোটেল পৰিব ইনক্লুডিং GST। চ' ইয়াক পাৰ্চেছ কৰিবৰ কাৰণে বাই নাউট ক্লিক কৰিলে আপোনাৰ পে'মেণ্ট অপশ্যন আহিব, তাতে আপোনাৰ ইমেইল আইডি বা আপোনাৰ মোবাইল নাম্বাৰ আদি দি কেনে আপুনি তাত পাৰ্চেছ কৰিব পাৰিব। পে' ইউ গেটৱে ইউজ কৰা হয়, মই পিছত দেখাই দিম এইখিনি। আৰু USB ডংগুলৰ সৈতে আপোনাৰ 3540 পৰিব। আৰু মনত ৰাখিব, USB ডংগুলৰ সৈতে যদি আপুনি পাৰ্চেছ কৰে তেনেহ'লে আপোনাৰ এড্ৰেছটো আপোনাৰ ভালদৰে দিব, এড্ৰেছ আৰু পিন নাম্বাৰটো আপুনি দিবলৈ নাপাহৰিব, আৰু মোবাইল নাম্বাৰটোতো লাগিব ইমেইল এড্ৰেছ। আৰু 4 মান্থছৰ লাইচেঞ্চ আপুনি পাৰ্চেছ কৰিব পাৰে 590 rupees অনলি, আৰু 12 মান্থছৰ লাইচেঞ্চ আছে 1534, আৰু ঠিক সেইদৰে 24 মান্থছৰ আছে 2360। তো আপুনি এনেধৰণে যিকোনো এটা চইচ কৰি আপুনি পাৰ্চেছ কৰিব পাৰে। ধৰক আপুনি ৰামধেনু প্লাছ উইথ ৰেজিষ্ট্ৰেশ্যন কি লাইফ টাইম লাইচেঞ্চটো আপুনি পাৰ্চেছ কৰিব বিচাৰে, গতিকে ইয়াতে বাই নাও কৰিলে, তো বাই নাও কৰিলে এইটো অপশ্যন আহিলে, পে' ইউ গেটৱেৰ অপশ্যন আপোনাৰ 2950 আহিলে। তো ইয়াতে আপোনাৰ নাম, এড্ৰেছ, ইমেইল এড্ৰেছ, ফোন নম্বৰ, পিনক'ড, এইখিনি অপশ্যনে, পিনক'ডটো অপশ্যনে কিন্তু তথাপিও পিনক'ডটো আপুনি পাৰিলে দিব, আৰু ফোন নম্বৰটো আপুনি 10টা ডিজিটৰ ফোন নম্বৰ আৰু ইমেইল এড্ৰেছটো আপুনি ইয়াত 0টো আপোনাৰ মই গুচাই দিছোঁ, কাৰণ ইয়াতে 10টা ডিজিটহে ছাপৰ্ট কৰিব, তাতকৈ আগত হ'লে আপোনাৰ ইয়াতে ভুল দেখাব। গতিকে আপুনি ইয়াতে নাম্বাৰটো ভৰাওঁতে আপুনি চাব আৰু ইমেইল এড্ৰেছটো আপুনি ভালদৰে চাই কিনে দিব। বাকী এড্ৰেছবিলাক গম পাইছে, আপুনি এড্ৰেছৰ ওপৰত ফিল্ডবিলাকত এড্ৰেছটো আপুনি দিব পাৰে। এতিয়া বাই নাউট ক্লিক কৰিলে আপোনাৰ পে'মেণ্ট অপশ্যনটো আহিব, চাওক চুজ এ পে'মেণ্ট অপশ্যন। ইয়াতে অপশ্যন আপোনাৰ বহুত ধৰণৰ কেইবাটাও অপশ্যন আছে, ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ডেদি আপুনি পে'মেণ্ট কৰিব পাৰে, ৱালেটৰ দি কৰিব পাৰে, পে'টিএম আৰু নেট বেংকিং। তো আপোনাৰ যিটো অপশ্যনে আপোনাৰ সুবিধা হয় সেইমতে আপুনি পে'মেণ্ট কৰিব পাৰে, ইয়াত কোনো অসুবিধা নহয়। যেনেকৈ ধৰক কাৰ্ড পে'মেণ্টত মই দেখাওঁ, কাৰ্ড পে'মেণ্ট এতিয়া ইয়াতে আপুনি কাৰ্ড পে'মেণ্টত CVV কোড আছে আৰু আপোনাৰ এক্সপায়ৰি ডেট, কাৰ্ডৰ নাম্বাৰ লাগিব আৰু আপোনাৰ নেম, এইটো কমপ্লিট পে' ইউ গেটৱেৰ ৱেবছাইটৰ লিংক হয়, গতিকে এইটো 100% আপোনাৰ চিকিউৰ, আপুনি চিন্তা কৰিব নালাগে ইয়াতে। আৰু নেক্সট হ'ল ৱালেট আছে, ৱালেটত যেনেকৈ ধৰক আপোনাৰ ফোনপে', ভীম, UPI আপুনি ইউজ কৰিব পাৰে, আপুনি পে'টিএম, ফ্ৰীচাৰ্জ এইবিলাক বস্তু আপুনি এয়াৰটেল মানি ইউজ কৰিব পাৰে। চ' নেক্সট আছে পে'টিএম আছে আৰু এইপিনে নেট বেংকিং, তো নেট বেংকিং এক্সিছ, HDFC, ICICI, ষ্টেট বেংক, কটাক, এয়াৰটেল আৰু এইপিনে বেলেগ বেংক যদি আপুনি চইচ কৰিব বিচাৰে ইয়াতে বহু ধৰণৰ বেংক আছে যিবিলাক বেংক আপুনি ইউজ কৰিব পাৰে, যেনেকৈ ধৰণৰ ইউকো বেংক, পাঞ্জাব নেশ্যনেল বেংক বা ইউনিয়ন বেংক, ইয়েছ বেংক, যিকোনো বেংক, চিণ্ডিকেট বেংক আছে, কটাক মহিন্দ্ৰা বেংক আছে, চ' আপোনাৰ বহু ধৰণৰ বেংক আছে। চ' এইবিলাক যি বেংকত আপোনাৰ একাউণ্ট আছে এইটো যদি আপুনি নেট বেংকিং কৰি আপুনি পাৰ্চেছ কৰিব পাৰে। তো আফটাৰ পাৰ্চেছ এতিয়া নেক্সট মেইন পেজত যাওক, ওপৰত চাওক ডাউনলোড অপশ্যন আছে, চ' ডাউনলোডত ক্লিক কৰিলে, কিন্তু এটা কথা মনত ৰাখিব, আপুনি ইয়াতে আপুনি লগইন, মই এইটো লগ ইন কৰিছোঁ, ধৰক মই লগ আউট কৰি থ'লোঁ, ইয়াতে লগ ইন আপুনি কৰিব পাৰে। লগ ইন কৰি লোৱাটো ইম্পৰ্টেণ্ট, কিয়, আপোনাৰ ডাউনলোডৰ সময়ত লগ ইন লাগিব, আৰু যদি ডাউনলোড সময়ত লগ ইন নকৰে তেনেহ'লে আপোনাৰ ডাউনলোড নহ'ব। গতিকে আপোনাৰ জিমেইল যদি আছে বা আপোনাৰ ফেচবুক আছে বা বেলেগ ইমেইলেদি হ'লেও আপুনি ৰেজিষ্টাৰ কৰি পিনে আমাৰ ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব। আৰু ডাউনলোড কৰাৰ কাৰণে আপুনি ধৰক মই এতিয়া গুগলৰ দি কৰোঁ, তো গুগল ক্লিক কৰিলে হ'ল, গুগলৰ দি কৰিলোঁ, এতিয়া
ডাউনলোড অপশ্যনত ক্লিক কৰিলোঁ, ডাউনলোড আহিলে ইয়াৰ পৰা মই ফাইলটো ডাউনলোড কৰিব পাৰোঁ। আৰু কণ্টেক্টাছত আপুনি আমাৰ ফোন নাম্বাৰবিলাক দি আছে, ফেচবুকৰ ৰামধেনু প্লাছৰ ফেচবুক, ৰামধেনু মাৰ্টৰ ফেচবুকৰ পেজ দি আছে। তো আপুনি আমাক প্ৰয়োজন হ'লে এইবিলাক নাম্বাৰত আপুনি কণ্টেক্ট কৰিব পাৰে কিবা হেল্প লাগিলে। ফ্ৰিকুৱেণ্টলি আস্ক কুৱেশ্যন যিবিলাক সাধাৰণতে আমাৰ দৰকাৰ হয়, ফ্ৰিকুৱেণ্টলি আস্ক কুৱেশ্যন এইবিলাক যিবিলাক প্ৰব্লেম মানুহে ফেচ কৰে সাধাৰণতে, এইবিলাক প্ৰব্লেমৰ কিছুমান আমি ফ্ৰিকুৱেণ্টলি আস্ক কুৱেশ্যনবিলাক দি আছে, আপুনি হঠাৎ ইয়াতে চাই ল'ব পাৰে। যদি তাৰ উপৰিও যদি কিবা বেলেগ অসুবিধা পায় কেতিয়াবা আপুনি আমাক ফোন কৰিব পাৰে বা মেছেজ কৰিব পাৰে। এবাউট আমাৰ বিষয়ে ইয়াতে দিয়া আছে, গোটেইখিনি আপোনাৰ চাই ল'ব পাৰে। এতিয়া আমি হোমত গ'লোঁ, ইয়াতে অনলাইন ষ্ট'ৰ বুলি আছে, আমি অনলাইন ষ্ট'ৰ আমাৰ আছে, এইটো পিছত আমি কেতিয়াবা বেলেগ এটা ভিডিঅ'ত আমি শ্ব' কৰিম, এতিয়া ইয়াত নেদেখাওঁ। আৰু গতিকে এতিয়া আমি নেক্সট এটা বেলেগ এটা ছফ্টৱেৰ আমাৰ আগত দেখাব বিচাৰিছোঁ, এইটো হ'ল ৰূপান্তৰ প্লাছ। ৰূপান্তৰ প্লাছ আমি নতুনকৈ তৈয়াৰ কৰি উলিয়াইছোঁ। তো ৰূপান্তৰ প্লাছটো হ'ল গীতাঞ্জলি ফণ্টৰ পৰা ইউনিকোড ফণ্টলৈ, ধৰক আপুনি পেজ মেকাৰ টাইপ কৰি থোৱা আছে গীতাঞ্জলি ফণ্টত, তো এইটো ইউনিকোড ফণ্টলৈ কনভাৰ্ট কৰি ৱেবছাইটত দিব লাগে বা আপোনাৰ ফেচবুকত দিব লাগে বা ইমেইল কৰিব লাগে, তেনেহ'লে আপুনি গীতাঞ্জলি ফণ্টৰ টেক্সটবিলাক ইউনিকোডলৈ কনভাৰ্ট কৰি লৈ ব্যৱহাৰ কৰিব পাৰে বা ইউনিকোডৰ পৰা গীতাঞ্জলিলৈ। যেনেকৈ ধৰক আপুনি ধৰক ফেচবুকৰ এটা পেজৰ পৰা পেজ মেকাৰত আনি তাক প্ৰিণ্টিং প্ৰেছলৈ নিব লাগে বা আপুনি ডিজাইনিং কৰিব লাগে, যিকোনো বেলেগ ফণ্ট ধুনীয়া ফণ্ট দি আপুনি ডিজাইনিং কৰিব লাগে, চ' তেতিয়া কি হয় ইউনিকোডৰ পৰা গীতাঞ্জলিলৈ কনভাৰ্ট কৰি আনি নিমিষতে আপুনি ফণ্টটো সলনি কৰি ল'ব পাৰে। ফণ্ট সলনি কৰা এই চিষ্টেমটো থকাৰ কাৰণে আপুনি ৰিটাইপিং কৰিব নালাগে, নতুনকৈ আকৌ একেখিনি টেক্সটকে টাইপ কৰিব নালাগে। গতিকে এইটো আপুনি দুটা ধৰণেৰে পাব, আপুনি 1 মান্থ লাইচেন্স পাব বা আপোনাৰ 4 মান্থ লাইচেন্স পাব, আৰু এটা পাব ফুল ভাৰ্চন। তো প্ৰথম কথা আপুনি ইয়াৰ টোটেল প্ৰাইচ হ'ল 20,000, তাৰমানে 19,990 টকা, আৰু 1 মাহৰ লাইচেন্সটো আপুনি পাব 1770 টকা, 4 মাহৰ লাইচেন্সটো পাব 3,776 টকা, 3776, আৰু ফুল ভাৰ্চনটো এতিয়া আমি ডিছকাউণ্ট ৰেটত দি আছোঁ 11,800 ৰুপিজত। আপুনি যিকোনো এটা ভাৰ্চন আপুনি নিজে পাৰ্চেচ কৰি ব্যৱহাৰ কৰিব পাৰে। এইটোৰ কেপাচিটি ইমান আছে যে আপুনি এটা দিনত আনকি 5,000 to 10,000 পেজ পৰ্যন্ত আপুনি কনভাৰ্ট কৰি ল'ব পাৰে একেদিনে, ইমান স্পীডত ইমানখিনি শুদ্ধকৈ কাম হয়। আৰু বহুত বেছি ইয়াতে স্পেলিং চেক বা বেছিকৈ চাব লগা নহয়, আৰু প্ৰায় শুদ্ধকৈয়ে আহে। মই নিজেও চেক কৰিছোঁ, বহুতখিনি বহুকেইজন ইউজাৰ আছে, তেওঁলোকেও ইউজ কৰি ভাল পাইছে, আপোনালোকেও নিশ্চয় ভাল পাব। এইটো কেনেকৈ কাম কৰে মই ইয়াৰ এটা মই বেলেগকৈ ভিডিঅ' এটা বনাই দিম, তো সেইটো কাম কৰাৰ গোটেইখিনি বস্তু চাই ল'ব পাৰিব কেনেকৈ কাম কৰিব আপোনালোকে। আজি ভিডিঅ'টো ইমানতে সামৰিব ওলাইছোঁ, আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।